নমস্কাৰ 2021-22 বৰ্ষৰ বাবে MLA স্কলাৰশ্বিপৰ ফৰ্ম ফিলআপ আৰম্ভ হৈ গৈছে বন্ধুসকল আপোনালোকে ফৰ্ম ফিলআপ কৰিব পাৰিব MLA স্কলাৰশ্বিপ 2021-22 বৰ্ষৰ বাবে বন্ধুসকল আপোনালোকে সকলোৱে জানে চাগে MLA সকলৰ এটা স্কিম থাকে যেটো স্কিম সুহিদ স্কিম বুলি কোৱা হয় সেই স্কিমটোৰ জৰিয়তে MLA সকলে যেটো ফান্ড আহে MLA সকলৰ যেটো ফান্ড আহে সেই ফান্ডৰ পৰা তেওঁলোকে এই সুহিদ স্কিমটোৰ জৰিয়তে সমষ্টি লোকসকলক সহায় কৰে সহায় এনেদৰে কৰে যে ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকে এটা স্কলাৰশ্বিপ দি পেলাই সহায় কৰে উচ্চ শিক্ষা লবৰ বাবে আৰু কিছুমান ৰোগীক তেওঁলোকে চিকিৎসা প্ৰদানৰ বাবে বিশেষ ৰোগ হলে তেওঁলোকে এই স্কিমখনৰ জৰিয়তে পইচা প্ৰদান কৰে মই আজি আপোনালোকৰ লগত আলোচনা কৰিম উচ্চ শিক্ষাৰ বাবে ছাত্ৰ-ছাত্ৰীসকলক দিয়া স্কলাৰশ্বিপটোৰ বিষয়ে স্কলাৰশ্বিপটো আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে বন্ধুসকল আপোনালোকে কেনেদৰে আবেদন কৰিব পাৰিব ফৰ্ম ক'ত পাব ফৰ্ম কেনেদৰে ফিলআপ কৰিব লগতে আপোনালোকে ফৰ্ম ফিলআপ কৰি ক'ত জমা দিব লাগিব সকলো সবিশেষ আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাই দিম আৰু যদি আপোনালোকক স্বাস্থ্য সম্পৰ্কীয় যেটো তেওঁলোকে সুহিদ স্কিমৰ জৰিয়তে স্বাস্থ্য সম্পৰ্কীয় বিশেষ ৰোগ হলে তেওঁলোকে টকা প্ৰদান কৰে সেই সম্পৰ্কে যদি জানিব বিচাৰে কমেন্ট কৰি জনাব নেক্সট ভিডিঅ'ত জনাই দিম আজি কেৱল আপোনালোকক কোন ছাত্ৰ-ছাত্ৰীসকলে যাতে স্কলাৰশ্বিপটো লাভ কৰিব পাৰে স্কলাৰশ্বিপটো কেনেদৰে আপোনালোকে আবেদন কৰিব পাৰিব স্কলাৰশ্বিপটো বিষয়ে কম স্কলাৰশ্বিপৰ জৰিয়তে তেওঁলোকে টকা প্ৰদান কৰে আৰু বিশেষ ৰোগ হলে তেওঁলোকক ৰোগৰ চিকিৎসা কৰিবৰ বাবে প্ৰদান কৰা হয় এই সুহিদ স্কিমৰ জৰিয়তে MLA ফাণ্ডৰ পৰা এই টকাটো আহে বন্ধুসকল MLA স্কলাৰশ্বিপটো হৈছে হেতু সুহিদ আৰু MLA স্কলাৰশ্বিপ দুটা একেই হয় এহে মই আজি আলোচনা কৰিম আপোনালোকক MLA স্কলাৰশ্বিপটো কেনেদৰে আপোনালোকে ফিলআপ কৰি জমা কৰি কেনেদৰে টকাটো লাভ কৰিব আপোনালোকে 10000 টকালৈকে লাভ কৰিবলৈ সক্ষম হোৱা হয় তেতিয়া আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোকে স্ক্ৰীনত প্ৰত্যক্ষ কৰি থকা এইখন আপোনালোকে দেখা পাই আছে এইখনে ফৰ্মখন MLA স্কলাৰশ্বিপৰ সুহিদ স্কিমৰ এডুকেশ্যনৰ বাবে স্কলাৰশ্বিপটোৰ বাবে এইখনে ফৰ্ম বন্ধুসকল হেল্থৰ বাবে একেখনে ফৰ্ম হয় কিন্তু ইয়াতে আপোনালোকে এডুকেশ্যন বুলি দেখা পাইছে কিন্তু ইয়াতে আপোনালোকে যেতিয়া এখন হেল্থৰ বাবে হ'ব ইয়াতে হেল্থ বুলি দেখা পাব এডুকেশ্যন বুলি দেখা নাপায় যেহেতু মই এতিয়া ফাৰ্ষ্ট আপোনালোকক এডুকেশ্যনৰ কথা কৈ আছোঁ স্কলাৰশ্বিপ ছাত্ৰ-ছাত্ৰীসকলে কেনেদৰে ল'ব পাৰিব কেনেদৰে এপ্লাই কৰিব পাৰিব কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব সেইটো কথা কৈ আছোঁ নেক্সট ভিডিঅ'ত যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে হেল্থৰখনৰ ওপৰত মই ভিডিঅ' বনাই দিম যদি আপোনালোকে বিচাৰে কমেন্ট কৰি জনাব বন্ধুসকল ইয়াতে আপোনালোকে চাওক অসম চৰকাৰ সুহিদ আপোনালোকে দেখা পাইছে ওপৰত আপোনালোকে এই ফৰ্মখন ফিলআপ কৰি আপোনালোকে জমা কৰিব লাগিব ক'ত জমা কৰিব সেয়াও মই ভিডিঅ' শেষত ক'ম আৰু লগতে আপোনালোকে এই ফৰ্মখন ক'ত পাব কেনেদৰে আপোনালোকে ফৰ্মখন ল'ব পাৰিব সবিশেষ মই ভিডিঅ'টো শেষত কৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক ফাৰ্ষ্ট আপোনালোকে কেনেদৰে ফিলআপ কৰিব কি ডকুমেণ্ট দৰকাৰ হ'ব সেইটো কথা কৈ দিছোঁ আপোনালোকে চাই লওক আপোনালোকে ফৰ্মখন ইয়াতে দেখা পাই আছে এডুকেশ্যন বেনিফিট আণ্ডাৰ MLA এৰিয়া ডেভেলপমেণ্ট আপোনালোকে দেখা পাই আছে এটা সুহিদ বুলি লিখা আছে লোকেল ইয়াতে লিখিব লাগিব ইয়াতে দেখি আছে আপোনালোকে নেম অফ এপ্লিকেণ্ট যিগৰাকী নামত ফিলআপ কৰা হয় তেখেতৰ নামটো ইয়াতে লিখিব লাগিব বন্ধুসকল মেট্ৰিক পাছ কৰাৰ পাছত যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছত যদি আপোনালোকে ডিগ্ৰী কৰি আছে আপোনালোকে BA BSc বিকম যিয়ে নহওক বা আপোনালোকে যদি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ বা এইবাৰ মেট্ৰিক দিছে যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ বা মেট্ৰিক ফাইনেল পৰীক্ষা দিছে সকলোখিনি ইয়াত এপ্লাই কৰিব পাৰিব ধুনীয়াকৈ মই দেখাই দিম আপোনালোকে কেনেদৰে এপ্লাই কৰিব পাৰিব আৰু যিখিনি এইবাৰ ছেকেণ্ড ইয়েৰলৈ পাইছে সেইখিনিও এপ্লাই কৰিব পাৰিব আপোনালোকক ধুনীয়াকৈ দেখাই দিম পৰীক্ষা দিয়া হায়াৰ ছেকেণ্ডেৰী বা পুৱা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিয়া মেট্ৰিক দিয়া আৰু ডিগ্ৰী কৰি থকা সকলোৱে এই ফৰ্মখন ফিলআপ কৰিব পাৰিব আৰু তেওঁলোকে 10000 টকালৈকে লাভ কৰিবলৈ সক্ষম হ'ব MLA স্কলাৰশ্বিপৰ পৰা প্ৰতি বছৰে MLA স্কলাৰশ্বিপ দি থাকে আপোনালোকে গম পাইছে চাগে নিশ্চয় আপোনালোকে সকলো ডিষ্ট্ৰিক্টতে সকলো সমষ্টিতে MLA স্কলাৰশ্বিপটো দিয়া হয় সুহিদ স্কিম বুলি এইটো স্কিম এটা লৈ লৈছে MLA সকলে আৰু এইখিনি জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলক সহায় কৰা হয় আৰু ৰোগীসকলকো সহায় কৰা হয় ইয়াতে মই আপোনালোকক কেনেদৰে ফিলআপ কৰিব দেখাই দিছোঁ এটা তাৰপিছত নেম অফ এপ্লিকেণ্ট গৰাকী নাম দিব তাৰপিছত এপ্লিকেণ্ট গৰাকী ডেট অফ বাৰ্থ দিব গাৰ্জেন নেম তেখেতৰ ফাদাৰ বা মাদাৰ নাম লিখিব ইয়াতে তাৰপিছত তেখেতৰ জেণ্ডাৰটো মেল ফিমেল আদাৰ্ছ আপোনালোকে এটা চিলেক্ট কৰিব ইয়াতে অৰ্থাৎ ৰাইট ক্লিক দি দিব এই ঘৰকেইটাত তাৰপিছত আপোনালোকে ইয়াতে দেখা পাব গাৰ্জেন অকুপেশ্যন আপোনালোকে ইয়াত দিব ৰিলেশ্যনশ্বিপটো দিব আপোনালোকে ইয়াতে গাৰ্জেন নেমটো যিগৰাকী নাম দিব আপুনি যদি দেউতাৰ নাম দিয়ে ইয়াতে ফাদাৰ অপশ্যনত ক্লিক কৰিব যদি মাৰ নাম দিয়ে মাদাৰ অপশ্যনত ক্লিক কৰিব এনেদৰে আপোনালোকে আংকুল আণ্টি কিবা বাদাৰ যাৰ নাম নিদিয়ে ইয়াতে আপোনালোকে এই অপশ্যনকেইটাত চাই পেলাই আপোনালোকে ক্লিক এটা ৰাইট চিনডাল মাৰি দিব বন্ধুসকল এনেদৰে আপোনালোকে ওপৰ এখন ফিলআপ কৰিব তাৰপিছত তললৈকে এড্ৰেছ ইন ফুল আপোনালোকে এড্ৰেছটো ইয়াতে ফিলআপ কৰিব লাগিব ইয়াতে ফাৰ্ষ্ট ডিষ্ট্ৰিক্ট দেখা পাইছে ডিষ্ট্ৰিক্টটো দিব লাগিব মিউনিচিপালিটিটো ইয়াতে আপোনালোকে দিব তাৰপিছত আপোনালোকে ৱাৰ্ড নংটো দিব পোষ্ট অফিচ দিব লোকেলিটিটো দিব আপোনাৰ তাৰপৰা ব্লকটো আপোনাৰ ব্লক কি হয় তাৰপৰা ভিলেজটো দিব পুলিচ ষ্টেচনটো দিব GP বা
টিবি আপোনালোকে ইয়াতে দিব তাৰপিছত আপোনাৰ এটা আপোনাৰ একপি ফটো লগাই দিব তাৰপিছত আপোনালোকে ইয়াতে দেখা পাইছে 6 নম্বৰত কাষ্ট আপোনালোকৰ জেনেৰেল এসটি ওবিসি আপোনাৰ যি হয় ইয়াতে আপোনালোকে ৰাইট চিন ক্লিক কৰিব তাৰপৰা ইয়াতে কমিউনিটিটো দিব আপোনালোকৰ কমিউনিটিৰ ভিতৰত যদি পৰে আপোনালোকে মাইনৰিটি টি টাৰ্গেট যদি পৰে আপোনালোকে তেতিয়ালে ইয়াতে ক্লিক কৰি দিব তাৰপিছত ইয়াতে দেখা পাইছে আপোনাৰ ৰিলিজনটো দিব আপোনাৰ হিন্দু নে মুছলিম নে খ্ৰীষ্টান আপোনালোকে যি হয় যদি হিন্দু হয় এই প্ৰথম ঘৰ দুটা আপোনালোকে ৰাইট চিনডাল দি দিব এনেদৰে আপোনালোকে গোটেইটা অপচন দিব তাৰপিছত ইয়াতে আছে মোবাইল নং আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে দিব লাগিব তাৰপিছত আহিলে আপোনাৰ বেংক এণ্ড পান ডিটেইলছ আপোনালোকৰ পান কাৰ্ড আৰু বেংকৰ ডিটেইলছসমূহ দিব লাগিব ইয়াতে বেংক নেম দিব বেংকৰ নেমটো দিব ইয়াতে তাৰপিছত ইয়াতে দেখা পাইছে বেংক আইএফচি কোড আপোনালোকৰ আইএফচি কোডটো দিব ব্ৰাঞ্চৰ তাৰপিছত ইয়াতে একাউণ্ট নাম্বাৰটো দি দিব আপোনাৰ তাৰপৰা একাউণ্ট হোল্ডাৰ আপোনাৰ বেংকৰ আপোনাৰ একাউণ্টটোত কি নাম আছে আপোনাৰ সেই নামটো ইয়াতে দিব তাৰপিছত ইয়াতে আপোনাৰ যিটো পান কাৰ্ড আছে পান কাৰ্ডৰ নংটো দিব তাৰপিছত ইয়াতে ব্ৰাঞ্চ দেখা পাইছে আপোনালোকে ব্ৰাঞ্চ নংটো ইয়াতে ব্ৰাঞ্চ দেখা পাইছে আপোনালোকে ব্ৰাঞ্চটো কি হয় আপোনাৰ বেংকটো কোনটো ব্ৰাঞ্চ হয় ব্ৰাঞ্চটোৰ নাম আপোনালোকে দি দিব দেখা পাইছে আপোনালোকে ব্ৰাঞ্চটো কি হয় আপোনাৰ বেংকটো কোনটো ব্ৰাঞ্চ হয় ব্ৰাঞ্চটোৰ নাম আপোনালোকে দি দিব পান নংটো আপোনালোকে থাকিলে দিব নাথাকিলে নিদিলেও হ'ব ইয়াতে দেখা পাইছে ষ্টাৰ নাই যিখিনি ইয়াতে ষ্টাৰ আছে সেইখিনি দিবই লাগিব যিখিনি ষ্টাৰ নাইকিয়া সেইখিনি আপোনালোকে অপচনেল হিচাপে নিদিলেও একো নাই তাৰপিছত বন্ধুসকল আপোনালোকে ইয়াতে এডুকেশ্যন ডিটেইলছ দিব লাগিব কোৱালিফিকেশ্যন অফ দ্য বেনিফিচিয়াৰী আপুনি এপ্লিকেট গৰাকীৰ ইয়াতে কোৱালিফিকেশ্যন কিমান পঢ়া কি পঢ়ি আছে ইয়াতে আপোনালোকে কিমানলৈকে আপোনাৰ কোৱালিফিকেশ্যনটো দিব লাগিব ইয়াতে কোৰ্চ টাইপ আপোনালোকে কি পঢ়ি আছে এতিয়া ইয়াতে আপোনালোকে দিব লাগিব দেখা পাইছে আপোনালোকে কোৰ্চ নেমটো আপোনালোকে ইয়াত দিব তাৰপিছত নেম এণ্ড এড্ৰেছ ইনষ্টিটিউট আপোনালোকে পঢ়ি থকা ইনষ্টিটিউটখনৰ নাম দিব তাৰপিছত ইয়াতে আপুনি ডেট অফ এডমিশ্যন ইন দ্য কোৰ্চ আপোনালোকে এই কোৰ্চটোত আপোনালোকে যিটো কোৰ্চ কৰি আছে আপোনালোকে সেইটোত কিমান তাৰিখে আপোনালোকে এডমিশ্যন লৈছিল সেইটো ঘৰকেইটা দি দিব আপোনালোকে এডমিশ্যন ৰিচিপ্টত পাই যাব সেইটো এনেদৰে আপোনালোকে সকলোখিনি ফিল আপ কৰিব লাগিব ইয়াতে আপোনালোকৰ ঘৰত কোনোবা গভৰ্ণমেণ্ট এমপ্লয়ী আছে নেকি যদি আছে তেতিয়াহ'লে য়েছ দিব নাথাকিলে নো দিব তেনেদৰে আপোনালোকে এইখিনি ইয়াতে সকলোখিনি ফিল আপ কৰিব ধুনীয়াকৈ তাৰপিছত ইয়াতে আইডি প্ৰুফ আপোনালোকে আইডেণ্টি প্ৰুফ কি দিব আধাৰ কাৰ্ড দিবনে পান কাৰ্ড দিবনে ভোটাৰ আইডি দিবনে যি দিয়ে আপোনালোকে ইয়াতে আইডেণ্টি প্ৰুফৰ যিটো আপুনি দিয়ে সেইটো নাম লিখিব তাৰপিছত ইয়াতে আইডি নাম্বাৰটো আপোনালোকে লিখি দিব পান কাৰ্ড দিলে পান কাৰ্ড নাম্বাৰ নতুবা আপোনালোকৰ আধাৰ কাৰ্ড দিলে আধাৰ কাৰ্ড নাম্বাৰ এনেকৈ আপোনালোকে যি দিয়ে লিখি দিব তাৰপৰা নেম অফ আইডি আপোনালোকৰ আইডিটোৰ নাম ইয়াত লিখি দিব তাৰপিছত ইয়াতে এনৰলমেণ্ট ইন আধাৰ যদি আধাৰ আছে তেতিয়াহ'লে য়েছ দিব যদি তাৰপিছত আপোনালোকে আধাৰ নাম্বাৰটো ইয়াতে লিখি দিব তাৰপিছত ইয়াতে দেখা পাইছে আপুনি যিখন স্কুল বা যিখন কলেজত পঢ়ি আছে তেখেতৰ প্ৰধানগৰাকীৰ হেডমাষ্টাৰ বা প্ৰিন্সিপাল গৰাকী ইয়াতে সিল আৰু সিগনেচাৰ লাগিব ইয়াতে দেখা পাইছে আপোনালোকে ইয়াতে আপোনালোকে সিল আৰু সিগনেচাৰটো কৰাই ল'ব ইনষ্টিটিউটখনৰ পৰা আপুনি যিখনত পঢ়ি আছে তাৰপিছত ইয়াতে MLA সিগনেচাৰ এইটো আপুনি কৰিব নালাগে সেইটো অফিচিয়েলি হৈ যাব তাৰপিছত ইয়াতে সিগনেচাৰ অফ এপ্লিকেণ্ট দেখা পাইছে ইয়াতে আপোনাৰ সিগনেচাৰটো কৰি দিব তাৰপিছত ইয়াতে ডেটটো আৰু প্লেচটোৰ নাম লিখি দিব তাৰপিছত ইয়াতে আপোনালোকে চাব সকলোখিনি চাব ইয়াতে ইনষ্ট্ৰাকশ্যনটো দি থৈছে আপোনালোকে সকলোখিনি ভালদৰে চাই ল'ব মই গোটেইখিনি কৈ নাথাকোঁ আপোনালোকে চাব পাৰিব এই পেজটোৰ লগত আহিবই যিহেতু আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব ইয়াত দেখা পাইছে মেট্ৰিক পাছ কৰাৰ পৰা আপোনালোকে এইখিনি এপ্লাই কৰিব পাৰিব UG PG কৰি থকা সকলোৱে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব ইয়াত দেখা পাইছে মেট্ৰিক পাছ কৰা তাৰপৰা হায়াৰ ছেকেণ্ডেৰী পঢ়ি থকা UG PG কৰি থকা যিখন পোষ্ট গ্ৰেজুৱেট MA MSc কৰি আছে তেওঁলোকেও পাৰিব ভোকেশ্যনেল ডিপ্ল'মা কিবা কোৰ্চ কৰি থাকিলেও সকলোৱে ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকে ডকুমেণ্ট হিচাপে আইডেণ্টি প্ৰুফ হিচাপে আপোনালোকে পান কাৰ্ড পাছপৰ্ট ভোটাৰ ID ড্ৰাইভিং লাইচেঞ্চ আপোনালোকে যিকোনো এটাই আপোনালোকে ইয়াত দিব পাৰে ইয়াত থকা সকলোখিনিৰ ভিতৰত যিকোনো এটা যদি আছে তেতিয়াহ'লে যিকোনো এটা দিলেই হ'ব আপোনালোকে যদি সব আছে সব থাকিলেও আপোনালোকে এটা যিকোনো এটাহে দিব লাগিব সকলোখিনি দিব নালাগে ইয়াত আপোনালোকে সকলোখিনি চাই ল'ব তাৰপিছত ইয়াত এইটো দেখা পাইছে আপোনালোকে MLA ৰেকৰ্ড বুলি দেখা আছে আপোনালোকে এইখিনি MLA ৰেকৰ্ডৰ বাবে দিব লাগিব এইখন MLA ৰেকৰ্ডৰ দি দিব বন্ধুসকল আপোনালোকে এইখিনি কৰিলেই হ'ব সকলোখিনি কৰি ল'ব এনেকৈ ধুনীয়াকৈ ফৰ্মখন ফিল আপ কৰি ল'ব তাৰপিছত আপোনালোকে ফৰ্মখন ফিল আপ কৰি আপোনাৰ ডকুমেণ্টখিনিৰ সৈতে জমা কৰিব লাগিব কি ডকুমেণ্ট লাগিব বন্ধুসকল মই কৈ দিছোঁ আপোনালোকে চাই লওক ইয়াতে আপোনালোকে চাওক দেখা পাই আছে ডকুমেণ্ট আপোনালোকৰ কি লাগিব ইয়াতে উল্লেখ কৰিছে ডকুমেণ্ট লিষ্ট আপোনালোকৰ তলত উল্লেখ কৰা আছে দেখা পাইছে আপোনালোকে ডকুমেণ্ট কি লাগিব আধাৰ কাৰ্ড লাগিব তাৰপিছত ইয়াতে 2 নম্বৰত আছে আইডেণ্টি প্ৰুফ আপোনালোকে আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ ID যিকোনো এটা দিব পাৰে আপোনালোকে তাত উল্লেখ কৰা আছিল ফৰ্মখনত কি দিব লাগিব আইডেণ্টি প্ৰুফ হিচাপে আপোনালোকে দেখা পাইছিল তাৰপিছত ইয়াতে
3 নম্বৰ উল্লেখ কৰিছে ৰেচিডেন্সিয়েল প্ৰুফ আপোনালোকে ৰেচিডেন্সিয়েল প্ৰুফটো দিব লাগিব তাৰপিছত ইয়াতে ইনকাম সাৰ্টিফিকেটখন আপোনালোকে দিব লাগিব তাৰপিছত বেংক একাউণ্ট ডিটেইলছ দিব লাগিব বেংকৰ একাউণ্টৰ যিটো ফাৰ্ষ্ট কপি আছে সেই ফাৰ্ষ্ট কপিটো দিব লাগিব তাৰপিছত ইয়াতে আপোনাৰ পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ দিব লাগিব ফৰ্মখন যিহেতু গাঁঠি দিব লাগিব ফটোখন তাৰপৰা ব্লেড এটা মোবাইল নাম্বাৰ দিব লাগিব তাৰপৰা এটা ব্লেডটো আপোনাৰ ইমেইল আইডি দিব লাগিব এইখিনি ডকুমেণ্ট বন্ধুসকল আপোনালোকে মোবাইল নাম্বাৰটো তাত লিখি দিলেই হ'ল ইমেইল আইডি তাত লিখি দিলেই হ'ল ফৰ্মখনত তাৰপিছত ফৰ্মখনত ফটোকপি লগাই দিলেই হ'ব বাকীখিনি আপোনালোকে ইনকাম সাৰ্টিফিকেট বেংকৰ একাউণ্ট ৰেচিডেন্সিয়েল প্ৰুফ আপোনালোকৰ আইডেণ্টি প্ৰুফ আধাৰ কাৰ্ড এইবোৰ আপোনালোকে জেৰক্স কৰি সেই ফৰ্মখনৰ লগত এটেচ কৰি অৰ্থাৎ আপোনালোকে ষ্টেপুল এটা পিন মাৰি পেলাই আপোনালোকে গাঁঠি দিব লাগিব লগত ফৰ্মখনৰ লগত আপোনালোকে এইখিনি দিলেই হ'ব ডকুমেণ্ট আৰু বেছি ডকুমেণ্ট আপোনালোকৰ নালাগে বন্ধুসকল এতিয়া আহক আপোনালোকে ফৰ্মখন ক'ৰ পৰা পাব কেনেদৰে আপোনালোকে ডাউনলোড কৰিব ডাউনলোড কৰি পেলাই আপোনালোকে ক'ত জমা দিব লাগিব সেইখিনি আপোনালোকে এতিয়া জানি লওক বন্ধুসকল আপোনালোকে এতিয়া চাই লওক আপোনালোকে ফৰ্মখন কেনেদৰে ডাউনলোড কৰিব পাৰিব আপোনাৰ মোবাইলটোৰ পৰা আপোনালোকে মই দেখাই দিয়া ফৰ্মখন কেনেদৰে ফিল আপ কৰিব লাগিব ক'লো ডকুমেণ্ট কি লাগিব দেখাই দিলোঁ আপোনালোকে দেখা পালে মই ক'ত জমা কৰিব লাগিব কেনেদৰে জমা কৰিব লাগিব সেয়াও ক'ম আপোনালোকে এতিয়া চাই লওক কেনেদৰে আপোনালোকে ফৰ্মখন ডাউনলোড কৰিব পাৰিব আপোনাৰ মোবাইলটোৰ পৰা ইয়াতে আপোনালোকে দেখা পাইছে এই পেজটো আপোনালোকে এই পেজটো চাওক গভৰ্ণমেণ্ট অফ আছাম ইয়াতে দেখা পাইছে ট্ৰান্সফৰমেশ্যন এণ্ড ডেভেলপমেণ্ট আপোনালোকে এই পেজটোলৈ আহিব লাগিব এই পেজটোলৈ আহিবলৈ হ'লে আপোনালোকে চাই থকা ভিডিঅ'টো ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে সেই লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে পেজটোলৈ ডাইৰেক্ট গুচি আহিব পাৰিব আপোনালোকে দেখা পাই আছে ডাইৰেক্ট গুচি আহিব পাৰিব নতুবা আপোনালোকে এটা ব্ৰাউজাৰ অপেন কৰি এনেদৰে চাৰ্চ কৰি আহিব পাৰিব এইখিনি আপোনালোকে কৰিব নালাগে চিম্পলি মোৰ আগৰ এই ভিডিঅ' ডেছক্ৰিপশ্যনটো ভিজিট কৰিব আৰু ভিজিট কৰি পেলাই তাৰ পৰা আপোনালোকে লিংক এটা আছে সেই লিংকটোত আপোনালোকে ক্লিক কৰি পেলাই গুচি আহিব পাৰিব লিংকটোত ক্লিক কৰি অহাৰ পিছতে আপোনালোকে ইয়াতে চাব পাৰে এনেদৰে ওলাই যাব তললৈ স্ক্ৰল ডাউন কৰি আহিব ইয়াতে নিউ ফৰ্ম অফ এডুকেশ্যন 2019 বুলি আছে 2019 চনত আপোনালোকে এডুকেশ্যন আপোনালোকে স্কলাৰশ্বিপটো ফৰ্মখন নতুন কৰিছিল আৰু তেতিয়াৰ পৰা সেইখনেই প্ৰযোজ্য হৈ আছে আপোনালোকে ইয়াত দেখা পাইছে এই অপশ্যনটো ডিটেইলছৰ এই অপশ্যনটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব আপোনালোকৰ PDF আকাৰত ফৰ্মখন ডাউনলোড হৈ যাব আপোনাৰ ইয়াত সুহিদৰ ফৰ্মেই আছে গোটেইখন আপোনালোকে ইয়াতে হেল্থৰখন এইখন আপোনালোকে দেখা পাইছে তলখন আৰু এডুকেশ্যনখন ওপৰখন আপোনালোকে যিহেতু মই এডুকেশ্যনৰ কথা কৈ আছোঁ বৰ্তমান এতিয়া আপোনালোকে এডুকেশ্যনখন ইয়াতে ডাউনলোড কৰিব লাগিব স্কলাৰশ্বিপৰ বাবে আপোনালোকে PDF অপশ্যনটো চিম্পলি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব আৰু ডাউনলোড অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব বন্ধুসকল ফৰ্মখন ডাউনলোড কৰি ল'ব আৰু ফৰ্মখন ধুনীয়াকৈ ফিল আপ কৰিব মই কেনেদৰে ফিল আপ কৰিব লাগে ক'লো আৰু ডকুমেণ্ট কি লাগিব ক'লো ডকুমেণ্টখিনিৰ সৈতে গাঁঠি আপোনালোকে আপোনাৰ যি DC অফিচ আছে বন্ধুসকল আপোনালোকে তাতে ফৰ্মখন জমা কৰিব লাগিব বন্ধুসকল DC অফিচত জমা নল'লে আপোনালোকে তাত যদি জমা নলয় তেতিয়াহ'লে আপোনালোকে ক'ত জমা দিব লাগিব তেওঁলোকে তাতে জনাই দিব আপোনালোকে চিম্পলি আপোনালোকে প্ৰথম DC অফিচ যাব কিয়নো কিছুমান ডিষ্ট্ৰিক্টত বন্ধুসকল কিছুমান সমষ্টিত কিছুমান দলীয় কৰ্মীৰ হাতত জমা দিব লগা হয় বন্ধুসকল সেইবাবে কৈছোঁ আপোনালোকে কিন্তু আগতে DC ওচৰত দিলে হয় কিন্তু এতিয়া নতুন কৰিছে কিমান সমষ্টিত দলীয় কৰ্মীৰ হাতত জমা দিব লগা হৈছে সেইবাবে আপোনালোকে ফাৰ্ষ্ট যাব DC অফিচত আৰু DC অফিচত জমা যদি নলয় নিশ্চয় আপোনালোকে কৈ দিব বোলে আমুকত জমা দিব লাগিব আমাৰ ওচৰত এইবাৰ জমা লোৱা নাই তেনেদৰে আপোনালোকে জমা কৰিব পাৰিব বন্ধুসকল আজি ভিডিঅ'টো আমাৰ এইখিনি আছে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বন্ধুসকল আপোনালোকৰ যদি হেল্থখনৰ এনেদৰে আপোনালোকে ভিডিঅ' বিচাৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব নেক্সট ভিডিঅ'ত মই হেল্থৰখনৰ ওপৰত ভিডিঅ' লৈ আহিম বন্ধুসকল আমাৰ চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব থেংক ইউ